প্ৰতিবেদনৰ আৰম্ভণিতেই প্ৰথমে চাই লওক এই দৃশ্য। এখন পতাকা হাতত লৈ ঠিক ঠাক কৰাত লাগিছে। পতাকাখন ঠিক কৰি পুনৰ সেই পতাকাখন উত্তোলনৰ যুঁজা। এই পতাকাখন সন্মানীয় অসম সাহিত্য সভাৰ পতাকা। পতাকাখন এবাৰ প্ৰথমে উত্তোলন কৰা হ'ল, কিন্তু উত্তোলন কৰা হ'ল যদিও উত্তোলনৰ সময়তেই লাগিল কেনা। ওলোটাকৈ উত্তোলন কৰা হ'ল অসম সাহিত্য সভাৰ পতাকা। অসম সাহিত্য সভাৰ ষষ্ঠ সপ্তদীতম অধিৱেশনৰ আজি আছিল লাইখুটা স্থাপন কাৰ্যসূচী। ঐতিহ্যমণ্ডিত বৰখামতি পথাৰ খ্যাত মণিকাঞ্চন ক্ষেত্ৰত আজি খোল তাল গুৰুবন্দনা আয়তীৰ উৰুলিৰে মুখৰিত হৈ পৰিছিল। কিন্তু অথন্তৰে লগ নেৰা অসম সাহিত্য সভাত এইবাৰো লাগিল কেনা। আৰু ওলোটাকৈ উত্তোলন কৰা হ'ল পতাকাখন। আৰু ভুল ধৰিব পাৰি পুনৰ পতাকাখন ঠিক ঠাক কৰি উত্তোলন কৰা হ'ল। এই অনুষ্ঠানত উপস্থিত থাকে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ কুলধৰ শইকীয়া, অসম চৰকাৰৰ পৰ্যটনৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। ইয়াৰ উপৰিও অসম সাহিত্য সভাত এই সংঘটিত হৈছে আন এক লাজলগা কাণ্ড। পাঁচজনকৈ কাণ্ডাৰী উদ্যানৰ কাষত এতিয়া জাবৰৰ দম। নিশা হলে একাংশ লোকে শৌচালয় হিচাপে ব্যৱহাৰ কৰে এই কাণ্ডাৰী উদ্যান। শিৱসাগৰ জিলাৰ দিখৌ দলঙৰ সমীপত লক্ষ্মীনাথ বেজবৰুৱাৰ শৰণত থকা লক্ষ্মীনাথ বেজবৰুৱা শিশু উদ্যানখনক লৈ সৰব হৈ পৰিছে এতিয়া বিভিন্ন মহল। সাহিত্যৰথীগৰাকীৰ সোঁৱৰণত এই উদ্যানখন আছে যদিও উদ্যানখনৰ শোচনীয় অৱস্থাক লৈ দুখ প্ৰকাশ কৰি এয়া ৰসৰাজৰ লগতে উক্ত উদ্যানত প্ৰতিষ্ঠা কৰা আন আন সাহিত্যকাণ্ডাৰীসকলৰ প্ৰতি এক অপমান বুলি উল্লেখ কৰি ততালিকে উদ্যানখনৰ সৌন্দৰ্য বৰ্ধন কৰিবলৈ দাবী জনায় স্থানীয় লোকে। শিৱসাগৰ দিখৌ দলঙৰ কাষতে আছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ এখন শিশু উদ্যান। এইখনতে তেওঁলোকৰ পৰিয়ালৰ লোক সমবেত হৈ, বেজবৰুৱা পৰিয়ালৰ লোক সমবেত হৈ লক্ষ্মীনাথ বেজবৰুৱাৰ এটা পূৰ্ণাংগ প্ৰতিমূৰ্তি তাতে স্থাপন কৰা হ'ল। ইয়াৰ সমান্তৰালকৈ ভাষাৰ ওজা হেমচন্দ্ৰ বৰুৱা, ডক্টৰ ভূপেন হাজৰিকা, ডক্টৰ মামণি ৰয়চম গোস্বামীকে আদি কৰি পাঁচগৰাকী মানে মহাৰথী বুলিয়েই ক'ব লাগিব, তেওঁলোকৰো প্ৰতিমূৰ্তি আমাৰ অসম সাহিত্য সভাৰ শিৱসাগৰৰ বিশেষ অধিৱেশনৰ লগত জড়িত ব্যক্তিসকলে এটা স্থাপন কৰিলে। এতিয়া সেইটো ডাঙৰ কথা নহয়, কিন্তু আমি দেখিছোঁ শিৱসাগৰৰ যিমানবোৰ উদ্যান আছে সকলোতকৈ মানে সাংঘাতিক ধৰণৰ লেতেৰা যদি এখন উদ্যান আছে সেইখন হৈছে এই লক্ষ্মীনাথ বেজবৰুৱা উদ্যানখন। ইয়াৰ কাৰণে আমি প্ৰশাসনক দোষ দি লাভ নাই, আমি পৌৰসভাক দোষ দি লাভ নাই, ইয়াৰ কাৰণে আমি নিৰ্দিষ্ট কিছুমান স্থানীয় ব্যক্তিক আমি ক'ব লাগিব। কাৰণ তেওঁলোকে ঘৰত যিবোৰ আৱৰ্জনাৰ সৃষ্টি হয় সেইবোৰ আনি পেলাই এই উদ্যানখনলৈ দলি মাৰি থৈ যায়হি। নিশা হ'লে একাংশ মানুহে মদৰ বটল তালে দলিয়াই, আজি কিছুদিনৰ পূৰ্বে শিৱসাগৰ পৌৰসভাই বৃহৎ মানে কাপোৰ মাৰি পেলাই তাত যাতে কোনো ধৰণৰ জাবৰ পেলাব নোৱাৰে তেনেকুৱা এটা ব্যৱস্থা গ্ৰহণ কৰিছিলে। কিন্তু তাত দেখিছোঁ সেই কাপোৰখনৰ কাষতে আকৌ আহি জাবৰৰ টোপোলা তেওঁলোকে পেলাই গৈছে। তেওঁলোক জাতীয় চেতনাহীন ব্যক্তি, কেইজনমান তৰল মগজুৰ বা বিবেকহীন ব্যক্তিৰ কাৰণে আমি সকলোৱে লজ্জানত হ'বলগা হৈছোঁ। আমি ভাবোঁ তেওঁলোক সংশোধন হওক আৰু সকলো মানুহে এই ক্ষেত্ৰত অকণমান সজাগতা অৱলম্বন কৰক, যাতে সেইফালেদি আহি কোনোবাই জাবৰ পেলোৱা দেখিলেও সেই মানুহখিনিক যাতে অলপ কৰ্কটনা কৰে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।